আপ'ক এৰা নাই আপদে। এবাৰ কেজৰিৱাল চৰকাৰৰ আন এগৰাকী মন্ত্ৰীৰ ৰুখত পৰিছে ইডিৰ বিৰোধী নেতাক ইডি চিবিআইৰ গ্ৰেপ্তাৰ অভিযান চলাই থাকোঁতেই ইজনৰ পাছত সিজন বিজেপি নেতাৰ কেলেংকাৰীৰ দাগ মচিলে মোদী ৱাশ্বিং মেচিনে। এই সন্দৰ্ভত আজি সবিশেষ থাকিব ৰাউণ্ড দ্য ক্লকত। থাকিব প্ৰধানমন্ত্ৰী মোদী চৰকাৰে গ্ৰহণ কৰা 1.5 লাখ কোটি টকাৰ ঋণ কত খৰচ হ'ল। ৰাউণ্ড দ্য ক্লকৰ আৰম্ভণিতে দিনটোৰ হেডলাইন, কংগ্ৰেছ এৰি বিজেপিত যোগদান মানস বৰাৰ। এ পি চি চিৰ সাধাৰণ সম্পাদকৰ পদত আছিল মানস বৰা। গৌৰৱ গগৈৰ সৈতেও সক্ৰিয়তাৰে নিৰ্বাচনী প্ৰচাৰ চলাই আছিল মানস বৰাই। যোৰহাট লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ সপক্ষে প্ৰচাৰ পত্ৰিকা মুকলি ৰাইজৰ দলৰ। সংবাদমেলত শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে মুকলি কৰিলে ভোট কাক দিব শীৰ্ষক প্ৰচাৰ পত্ৰিকা। আয়কৰ বিভাগৰ জাননীক লৈ ৰাজীৱ ভৱনত কংগ্ৰেছৰ প্ৰতিবাদ। শুকুৰবাৰে 1,700 কোটি আদায় কৰাৰ জাননী দিছিল আয়কৰ বিভাগে। দেশৰ 83% যুৱক যুৱতীৰে নাই কৰ্মসংস্থাপন। 2000 চনত দেশত শিক্ষিত নিবনুৱাৰ হাৰ 35.2% পৰা 2022ত 65.7% বৃদ্ধি। ভাৰতীয় নিয়োগ প্ৰতিবেদন 2024ত প্ৰকাশ পাইছে বিস্ফোৰক তথ্য। জে পি নাড্ডাই ঘোষণা কৰিলে লোকসভা নিৰ্বাচনৰ বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰ কমিটি। 27 জনীয়া ইস্তাহাৰ কমিটিত অন্তৰ্ভুক্ত অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নাম। মনীষ সিসোদিয়া, সঞ্জয় সিং অথবা অৰবিন্দ কেজৰিৱালৰ পাছত এবাৰ ইডিৰ জালত পৰিছে কেজৰিৱাল চৰকাৰৰ আন এগৰাকী সুদক্ষ মন্ত্ৰী। দিল্লীৰ উত্থাপিত সুৰা কেলেংকাৰীক লৈ ইডিয়ে এবাৰ চমন জাৰি কৰিলে কেজৰিৱাল চৰকাৰৰ পৰিবহণ, গৃহ আৰু আইন মন্ত্ৰী কৈলাশ গেহলটক। শনিবাৰে পুৱা চমন জাৰি কৰি ইডিয়ে মন্ত্ৰীগৰাকীক নিৰ্দেশ দিলে 11:30 বজাত ইডিৰ কাৰ্যালয়ত উপস্থিত হ'বলৈ। আৰু সেই অনুসৰি ইডিৰ কাৰ্যালয়ত উপস্থিত হোৱাৰ পাছতেই 5 ঘণ্টাজোৰা জেৰা চলোৱা হ'ল মন্ত্ৰীগৰাকীক। কিন্তু ইমানতে শেষ হোৱা নাই আপৰ বিপদ, কাৰণ শনিবাৰে দিল্লীৰ আন এটা গোচৰত চাৰ্জশ্বীট দাখিল কৰিছে ইডিয়ে। দিল্লী জল বোৰ্ডৰ অনিয়ম সন্দৰ্ভত ধন সৰবৰাহৰ গোচৰত এবাৰ ইডিয়ে চাৰ্জশ্বীট দাখিল কৰিছে দিল্লীৰ প্ৰিভেনশ্যন অফ মানি লণ্ডাৰিং এক্টৰ বিশেষ আদালতত। এই চাৰ্জশ্বীটত দিল্লী জল বোৰ্ডৰ মুখ্য অভিযন্তা জগদীশ কুমাৰ আৰোৰা, ঠিকাদাৰ অনিল কুমাৰ আগৰৱালা, নেশ্যনেল বিল্ডিংছ কনষ্ট্ৰাকশ্যন কৰ্পৰেচন লিমিটেডৰ মহাপ্ৰবন্ধক ডি কে মিট্টল, তেজিন্দৰ সিং আৰু এন কে চি ইনফ্ৰাষ্ট্ৰাকচাৰ লিমিটেডক অভিযুক্ত কৰা হৈছে। উল্লেখ্য যে দিল্লী জল বোৰ্ডৰ ঠিকাৰ কেলেংকাৰীৰ ধন আপে নিৰ্বাচনত ব্যয় কৰাৰ অভিযোগ আনিছে ইডিয়ে। কেলেংকাৰী ধন সৰবৰাহৰ গোচৰত ইডি অথবা চি বি আইয়ে অভিযান চলাইছে বিৰোধী নেতাৰ বিৰুদ্ধে। বিৰোধী নেতাৰ এতিয়া ঠিকনা হৈ পৰিছে কাৰাগাৰ অথবা ইডি চি বি আইৰ জিম্মা। কিন্তু কি ব্যৱস্থা লোৱা হৈছে কেলেংকাৰীত অভিযুক্ত শাসকীয় দলৰ নেতাৰ বিৰুদ্ধে, আজি তাৰ হিচাপ দিছে কংগ্ৰেছে। আজি এক সংবাদমেল সম্বোধন কৰি কংগ্ৰেছ নেতা পৱন খেৰাই কয় যে বিৰোধী নেতাৰ ওপৰত উত্থাপিত 51টা গোচৰৰ তদন্ত চলোৱা হৈছে। তাৰ বিপৰীতে 20টাকৈ গোচৰ ৰুজু হৈ আছে শাসকীয় দলৰ নেতাৰ বিৰুদ্ধে, কিন্তু গোচৰবোৰৰ তদন্ত বন্ধ কৰি দিয়া হৈছে। তাৰ উদাহৰণ মুকুল ৰয়, শুভেন্দ্ৰ অধিকাৰী, মিথুন চক্ৰৱৰ্তী আৰু হিমন্ত বিশ্ব শৰ্মা। মোদী ৱাশ্বিং মেচিন আৰু মোদী ৱাশ্বিং মেচিনৰ দ্বাৰা তেওঁলোক কেনেকৈ নিৰপৰাধী আৰু একো একোজন দেশপ্ৰেমিকত পৰিণত হয় তাৰো ব্যাখ্যা দিলে কংগ্ৰেছ নেতা পৱন খেৰাই। মোদী ৱাশ্বিং পাউডাৰ, জিদ্দি সে জিদ্দি দাগ হো, চায় কা দাগ হো, সবজি কা দাগ হো, কিছু ভ্ৰষ্টাচাৰ কা, ৰেল ঘোটালে কা, খেল ঘোটালে কা, নিৰ্মাণ ঘোটালে কা, সিঞ্চাই ঘোটালে কা, কোয়লে ঘোটালে কা, চিটফণ্ড কা, কই দাগ হো, ये मोदी वॉशिंग पाउडर और ये बीजेपी की वॉशिंग मशीन, ये आपके सामने लाना आवश्यक था। देश जानना चाहता था, सब जानना चाहते हैं साहब, ये कौन सी वॉशिंग मशीन आ गई मार्केट। 10 বছৰত মোদী চৰকাৰে ঋণ ললে 150 লাখ কোটি টকা, যাৰ বাবে প্ৰতিজন ভাৰতীয়ৰ মূৰত এতিয়া 1.5 লাখ টকাকৈ আছে ধাৰৰ বোজা। কেন্দ্ৰৰ মোদী চৰকাৰৰ ধাৰক লৈ আজি কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্থাপন কৰিছে কংগ্ৰেছ নেত্ৰী প্ৰিয়ংকা গান্ধীয়ে। আজি টুইটাৰত প্ৰিয়ংকা গান্ধীয়ে লিখিছে, বিত্তমন্ত্ৰীয়ে চলিত বৰ্ষত 14 লাখ কোটি টকা ঋণ ল'ব বুলি ঘোষণা কৰিছে, কিন্তু কিয়? স্বাধীনতাৰ 76 বছৰত তথা 2014 চনলৈ ভাৰত চৰকাৰৰ ঋণৰ পৰিমাণ আছিল 55 লাখ কোটি, কিন্তু বিগত 10 বছৰত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অকলেই ধাৰৰ পৰিমাণ 205 লাখ কোটি টকালৈ বৃদ্ধি কৰিলে। অৰ্থাৎ 10 বছৰত মোদী চৰকাৰে গ্ৰহণ কৰিলে 150 লাখ কোটি টকাৰ ঋণ। আজি প্ৰতিজন ভাৰতীয়ৰ মূৰত 1.5 লাখ টকাৰ ধাৰৰ বোজা, কিন্তু কি কামত মোদী চৰকাৰে গ্ৰহণ কৰিলে এই বিশাল পৰিমাণৰ ঋণ? প্ৰিয়ংকা গান্ধীৰ প্ৰশ্ন, বিশাল পৰিমাণৰ ঋণৰ বিনিময়ত বিশাল পৰিমাণৰ চাকৰি সৃষ্টি কৰা হ'লনে, নে বিশাল পৰিমাণৰ চাকৰি বিলুপ্ত কৰা হ'ল? কৃষকৰ আয় দুগুণ হ'লনে? শিক্ষানুষ্ঠান অথবা চিকিৎসালয়সমূহ উন্নত হ'লনে? ৰাজহুৱা খণ্ডৰ উদ্যোগবোৰৰ বিকাশ হ'ল নে ধ্বংস হ'ল?
নে ডাঙৰ ডাঙৰ উদ্যোগ স্থাপন কৰা হ'ল? প্ৰিয়ংকা গান্ধীৰ পুনৰ প্ৰশ্ন, যদি এইবোৰৰ একোৱেই নহ'ল তেন্তে ধাৰলৈ লোৱা টকাবোৰ ক'ত খৰচ কৰা হ'ল? এই ধাৰৰ টকাৰে কিমান পুঁজিপতিক ঋণ মাফ কৰি দিয়া হ'ল? দৰ্শকসকল, আপোনালোকে চাই আছিল দি ক্ৰছ কাৰেণ্টৰ এই বিশেষ প্ৰতিবেদন ৰাউণ্ড দি ক্লক। আৰু ইয়াৰ লগে লগে ষ্টুডিঅ'ৰ মজিয়াৰ পৰা মই অৰিন্দম বুঢ়াগোহাঁই বিদায় লৈছোঁ। ধন্যবাদ।